নিম্নমানৰ বুলেটপ্ৰুফ জেকেটেই কাল হল ভাস্কৰ কলিতাৰ। 2012 মে 1996 ক্ৰয় কৰা হৈছিল কালৰূপী বুলেটপ্ৰুফ জেকেটটো। উচ্চ পৰ্যায়ৰ ফৰেনচিক পৰীক্ষা হ'ব ভাস্কৰ কলিতাৰ বুলেটপ্ৰুফ জেকেটৰ। ভাস্কৰ কলিতাৰ মৃত্যুৱে উদঙাই দিলে অসম আৰক্ষীৰ নিম্নমানৰ বুলেটপ্ৰুফ জেকেটৰ তথ্য। ভালদৰে চাওক এই বেৰখনলৈ। ধাৰাসাৰ গুলীবৰ্ষণত কিদৰে চালনী সদৃশ হৈ পৰিছে এই বেৰখন। এনেবোৰ অভিযানৰ বাবেই অসম আৰক্ষীয়ে ব্যৱহাৰ কৰে বুলেটপ্ৰুফ জেকেট, য'ত বিশ্বাসঘাতকতাই হৈছে বুলেটপ্ৰুফ জেকেটৰ পৰম ধৰ্ম। কোনো ধৰণৰ পৰীক্ষা অবিহনেই যুগ যুগ ধৰি আৰক্ষীয়ে ব্যৱহাৰ কৰি আহিছে সুদক্ষ আৰক্ষী বিষয়াজনৰ বাবে কাল হোৱা এনে বুলেটপ্ৰুফ জেকেট। সঁচাকৈয়ে গুলী প্ৰতিৰোধৰ ক্ষমতা আছিল নে জেকেটটোৰ? শীৰ্ষ আৰক্ষীৰ সন্দেহ আখোৱাহ আছে ভাস্কৰৰ বুলেটপ্ৰুফ জেকেটত। মুকলিভাৱে কেমেৰাৰ সন্মুখত নকলেও এই চাঞ্চল্যকৰ সন্দেহৰ কথা প্ৰাগ নিউজক জনালে বহুকেইজন শীৰ্ষ তথা প্ৰাক্তন আৰক্ষী বিষয়াই। কেগৰ প্ৰতিবেদনতো উন্মোচিত হৈছিল বুলেটপ্ৰুফ জেকেটৰ অনিয়মৰ তথ্য। 10,000টা কম ওজনৰ বুলেটপ্ৰুফ জেকেট ক্ৰয় কৰিবলৈ 2001-05 চনৰ ভিতৰত আবণ্টন হৈছিল 5,50,00,000 টকা। কিন্তু ৰহস্যজনকভাৱে 2007 চনত 98 লাখত ক্ৰয় কৰা হৈছিল মাত্ৰ 2019টা জেকেট। 2012 চনত শেষবাৰৰ বাবে আৰক্ষীয়ে ক্ৰয় কৰিছিল বুলেটপ্ৰুফ জেকেট। আৰক্ষীৰ এক শীৰ্ষ সূত্ৰৰ মতে 1996 চনতে ক্ৰয় কৰা উৱলি যোৱা বুলেটপ্ৰুফ জেকেট এতিয়াও মজুত আছে তিনিচুকীয়া আৰক্ষীৰ হাতত। কিন্তু প্ৰকৃততে ভাস্কৰ কলিতাই পৰিধান কৰা বুলেটপ্ৰুফ জেকেটত কি আছিল বিসংগতি? ফৰেনচিক পৰীক্ষাৰ অন্তত পোহৰলৈ আহিব সকলো তথ্য। কিন্তু প্ৰশ্ন উত্থাপন হৈছে বুলেটপ্ৰুফ জেকেট যোগানকাৰী সংস্থাৰ বিৰুদ্ধে কিবা ব্যৱস্থা গ্ৰহণ কৰিবলৈ সক্ষম হ'বনে আৰক্ষী, নে ফৰেনচিক পৰীক্ষাতেই সীমাবদ্ধ থাকিব এই তদন্ত প্ৰক্ৰিয়া? ইফালে এই ঘটনাৰ পিছতেই কংগ্ৰেছ বিজেপি উভয় পক্ষই তদন্তৰ দাবী উত্থাপন কৰিছে বুলেটপ্ৰুফ জেকেট প্ৰসংগত। না, বুলেটপ্ৰুফ জেকেট পিন্ধাৰ পিছতো এই ঘটনাটো যে সংঘটিত হ'ল, এতিয়া সৰ্বত্ৰ চৰ্চা হৈছে এইটো কেনেধৰণে সংঘটিত হ'বলৈ পালে। সেইকাৰণে এতিয়া অতিৰিক্ত মুখ্য সচিব ডাঙৰীয়াক এই বুলেটপ্ৰুফ জেকেটৰ সম্পৰ্কটো তদন্ত কৰিবৰ কাৰণে নিৰ্দেশ দিয়া হৈছে। বুলেটপ্ৰুফ জেকেট কিনাৰ ক্ষেত্ৰত দুৰ্নীতিৰ যদি হৈছেই আৰু তাৰ পৰিণতিত কোনোবা এজন দক্ষ আৰক্ষী বিষয়া নিহত হৈছে, তাৰ বাবে উচিত তদন্ত হোৱাৰ পিছতে এই বুলেটপ্ৰুফ জেকেটসমূহ আমি ব্যৱহাৰ কৰিব লাগে। ভিডিঅ' জাৰ্নেলিষ্ট হিমাংশুৰ সৈতে সমৰজ্যোতি শৰ্মা, ৰিপৰ্ট প্ৰাগ নিউজ।